2025 চনত মেট্রিক দিব বিচৰা ষ্টুডেণ্টছ এতিয়া হাফ ইয়ারলি এক্সামৰ কোৱেশ্চন পেপাৰ সলভ কৰিব লাগে নে প্ৰিভিয়াস ইয়াৰত হৈ যোৱা মেট্রিকৰ কোৱেশ্চন পেপাৰ সলভ কৰিব লাগে আজিৰ এই ভিডিঅটোত মই তোমালোকক জনাবলৈ চেষ্টা কৰিম ৰিয়েলিটি জানিব পাৰিবা আজিৰ এই ভিডিঅটোত আৰু এই ভিডিঅটো চোৱাৰ পিছত তোমালোকে গম পাই যাবা আসলতে হাফ ইয়ারলি এক্সামৰ কোৱেশ্চন পেপাৰ বিভিন্ন ডিস্ট্ৰিক্টৰ কোৱেশ্চন পেপাৰ সলভ কৰাটো বেছি দৰকাৰ নে প্ৰিভিয়াস ইয়াৰত হৈ যোৱা মেট্রিকৰ কোৱেশ্চন পেপাৰ সলভ কৰা বেছি দৰকাৰ এই ভিডিঅটো চোৱাৰ পিছত তোমালোকৰ ডাউট ক্লিয়ার হৈ যাব আৰু তোমালোকে রিয়েলিটি টু জানিব পারিবা তো ভিডিওটো সম্পূর্ণরূপে চাবা বহুত দরকারি এটা ভিডিও শেয়ার করবলে নপাহরিবা যাতে সকলে চাব পারে আসলতে কোনেও তোমালোকক নজনায় এই বিষয়টো গতিকে আজির এই ভিডিওটো তোমালোকে জানিব পারিবা চ্যানেলটো সাবস্ক্রাইব করে রাখিবা পরবর্তী ভিডিওর নোটিফিকেশন পাবলৈ তো স্টুডেন্টস হাফ ইয়ারলি এক্সামৰ কোৱেশ্চন পেপাৰ ইউটিউবত হয়তো তোমালোকে পাই আছা বহুতেই তোমালোকক সলিউশন দি আছে তোমালোকে চাই আছা তো মেইন কথাটো হ'ল যে আচলতে তোমালোকৰ এতিয়া হাফ ইয়ারলি এক্সামত কোৱেশ্চন পেপাৰ সলভ কৰিব লাগে নে প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন পেপাৰ সলভ কৰিব লাগে এইটো তোমালোকে জানিব লাগিব এই কথাটো জানিবলৈ হ'লে আচলতে তোমালোকক মই দুই তিনিটা পইণ্টছ উল্লেখ কৰিম তোমালোকে এইখিনিৰ পৰা নিজে জানিব পাৰিবা আচলতে তোমালোকৰ কোনটো কৰা বেছি দৰকাৰ তো প্ৰথম কথাটো হ'ল সেবাই তোমালোকক জনাইছে তোমালোকে হয়তো বহুতেই জানা যে এইবাৰ কি হ'ব 2023 আৰু 2024 চনৰ মেট্ৰিকৰ কোৱেশ্চনৰ পৰা কোৱেশ্চন ৰিপিট হ'ব বুলি সেবা নিজে জনাইছে সেবাই কিন্তু জনোৱা নাই যে হাফ ইয়ারলি এক্সামৰ পৰা কোৱেশ্চন ৰিপিট হ'ব তো যিহেতু সেবা নিজে জনাইছে যে 2023 আৰু 24 চনৰ মেট্ৰিকৰ কোৱেশ্চনৰ পৰা কোৱেশ্চন ৰিপিট হ'ব গতিকে তোমালোকৰ মেট্ৰিকৰ কোৱেশ্চন পেপাৰ সলভ কৰা বেছি দৰকাৰ হাফ ইয়ারলি এক্সামৰ কোৱেশ্চন পেপাৰ সলভ কৰাতকৈ দুই নম্বৰ পইণ্টটো হ'ল হাফ ইয়ারলি এক্সামৰ কোৱেশ্চন পেপাৰ যিহেতু সম্পূৰ্ণ চিলেবাছৰ পৰা নাহে ফুল চিলেবাছৰ পৰা কোৱেশ্চন নাহে তোমালোকে হয়তো জানা গতিকে তোমালোকৰ হাফ ইয়ারলি এক্সামৰ কোৱেশ্চন পেপাৰ কেতিয়াও মেট্ৰিকৰ কোৱেশ্চন পেপাৰৰ নিচিনা হ'ব নোৱাৰে যিহেতু সম্পূৰ্ণ চিলেবাছৰ পৰা কোৱেশ্চন অহা নাই গতিকে মেট্ৰিকৰ কোৱেশ্চন পেপাৰৰ নিচিনা কোৱেশ্চন হ'ব নোৱাৰে তোমালোকে হয়তো বহুতে জানে এতিয়া যিটো চেপ্টাৰৰ পৰা 10 নম্বৰ আহিব ছাপোজ ধৰি লওক তোমালোকে সেইটো চেপ্টাৰৰ পৰা মেট্ৰিকত মাত্ৰ 3 বা 4 আহিব গতিকে তোমালোকৰ হাফ ইয়াৰলি এক্সামৰ যিখন কোৱেশ্চন পেপাৰ আছে সেইটো মেট্ৰিকৰ নিচিনা কেতিয়াও হ'ব নোৱাৰে আৰু সেবা নিজে জনাইছে মেট্ৰিকৰ প্ৰিভিয়াছ ইয়াৰৰ কোৱেশ্চনৰ পৰাহে কোৱেশ্চন ৰিপিট হ'ব হাফ ইয়াৰলিৰ পৰা নহয় আৰু 3 নম্বৰ পইণ্টটো হ'ল হাফ ইয়াৰলি এক্সামৰ যিখন কোৱেশ্চন পেপাৰ তোমালোকক দিয়ে সেইখন ডিষ্ট্ৰিক্ট লেভেলৰ বৰ্ডৰ পৰাহে প্ৰস্তুত কৰে সেবাৰ পৰা প্ৰস্তুত কৰা নহয় গতিকে সেবাৰ পৰা যিখন কোৱেশ্চন পেপাৰ তোমালোকক 2025 চনত দিব সেইখন সম্পূৰ্ণৰূপে বেলেগ হ'ব তোমালোকৰ এনেকুৱা ধৰণৰ সহজ হাফ ইয়াৰলি থৈতো তোমালোকে দেখা পাই আছা যে সহজ সহজ কোৱেশ্চন আহি আছে গতিকে সেবাৰ পৰা কোৱেশ্চন কাটিলে এনেকুৱা ধৰণৰ সহজ তোমালোকে কোৱেশ্চন নোপোৱা মই তোমালোকক হাফ ইয়াৰলি এক্সামৰ কোৱেশ্চন পেপাৰ সলভ কৰিবলৈ মানা কৰা নাই তোমালোকে কৰিবা কিন্তু তোমালোকৰ বেছি গুৰুত্ব দিব লাগিব প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্যন পেপাৰ সলভ কৰা প্ৰিভিয়াছ ইয়াৰৰ ছাপোজ তুমি ধৰি লোৱা মেট্ৰিকৰ 2023ৰ 2024ৰ এম চি কিউ যিখিনি আছে সেইখিনি এতিয়া চলিউশ্যন কৰি থাকা লগতে প্ৰিভিয়াছ ইয়াৰত হৈ যোৱা প্ৰি টেষ্টৰ কোৱেশ্যন পেপাৰ তোমালোকে সলভ কৰিব পাৰা সেইখিনিত বেছি গুৰুত্ব দিব লাগিব প্ৰি টেষ্টৰ কোৱেশ্যন পেপাৰ সলভ কৰিলে কি হয় প্ৰি টেষ্টৰ যিখন এক্সাম হয় সেইখন হুবহু মেট্ৰিকৰ নিচিনাই হয় কাৰণ সম্পূৰ্ণ চিলেবাছৰ পৰা তেওঁলোকে কোৱেশ্যন কাটে আৰু হাফ ইয়াৰলিত যিহেতু সম্পূৰ্ণ চিলেবাছৰ পৰা কোৱেশ্যন নাকাটে গতিকে মেট্ৰিকৰ কোৱেশ্যন পেপাৰৰ নিচিনা কেতিয়া হাফ ইয়ারলি এক্সামত কোয়েশন আহিব নোৱাৰে তো এইকেইটা পইণ্টছৰ পৰা হয়তো তোমালোকে ইতিমধ্যে গম পাই গৈছা যে তোমালোকৰ বেছি কোনটো কৰা দৰকাৰ হাফ ইয়ারলি এক্সামৰ কোৱেশ্যন সলভ কৰা দৰকাৰ নে প্ৰিভিয়াছ ইয়াৰৰ কোৱেশ্যন পেপাৰ সলভ কৰা দৰকাৰ যিহেতু ইতিমধ্যে জনাইছে সেবাই যে প্ৰিভিয়াছ ইয়াৰৰ কোৱেশ্যনৰ পৰা কোৱেশ্যন ৰিপিট হ'ব মই তোমালোকক চাজেষ্ট কৰিম তোমালোকে এতিয়া 2023 আৰু 2024ৰ মেট্ৰিকৰ কোৱেশ্যন পেপাৰ সলভ কৰাৰ লগতে তোমালোকে 2023 আৰু 2024ত হৈ যোৱা প্ৰি টেষ্টৰ কোৱেশ্যন পেপাৰ তোমালোকে সলভ কৰি থাকা তোমালোকৰ বেছি উপকাৰ হ'ব যিহেতু মেট্ৰিক আৰু প্ৰি টেষ্টৰ কোৱেশ্যন পেপাৰ সম্পূৰ্ণ চিলেবাছৰ ওপৰত বেছ কৰি তেওঁলোকে প্ৰস্তুত কৰে গতিকে তোমালোকে সেইখিনি এতিয়া সলভ কৰি থাকা সেইখিনি সলভ কৰিলে তোমালোকৰ কি হ'ব তোমালোকে এটা ধাৰণা পাই যাবা যে আচলতে সম্পূৰ্ণ চিলেবাছৰ পৰা কোৱেশ্যন আহিলে কেনেকুৱা ধৰণৰ কোৱেশ্যন আহে যিহেতু হাফ ইয়াৰলি এক্সামত সম্পূৰ্ণ চিলেবাছৰ পৰা কোৱেশ্যন নাহে প্ৰি টেষ্ট আৰু মেট্ৰিকত সম্পূৰ্ণ চিলেবাছৰ পৰা কোৱেশ্যন আহে গতিকে প্ৰিভিয়াছৰ প্ৰি টেষ্ট আৰু মেট্ৰিকৰ কোৱেশ্যন পেপাৰ তোমালোকে এতিয়া সলভ কৰি থাকা যিখিনি তোমালোকে পাৰা সেইখিনি কৰি থাকা যিখিনি নোৱাৰা যিখিনি তোমালোকৰ স্কুল বা তোমালোকৰ টিউশ্যনত কৰোৱা নাই সেইখিনি কৰিব নালাগে যিখিনি পাৰা সেইখিনি তোমালোকে কৰি থাকা অন্ততঃ তোমালোকে এটা ধাৰণা পাই যাবা যে 2025 চনৰ মেট্ৰিকত কেনেকুৱা ধরনের কোয়েশন আহিব তোমালোকে একটা ধারণা পাই যাবা তো মই আশা করো তুমি কথাখিনি ধুনিয়াকে বুঝি পাইছা ভিডিওটো চাই কেনেকুৱা লাগিল এটা কমেন্টস করবা মই তোমালোকক যিখিনি রিয়েল কথা আছিল সেইখিনি জনাই দিছো বহুতে হয়তো বেয়া পাব পারা বা বহুতে হয়তো বেলেগ বেলেগ ধরনের কথা কবা কব পারা তোমালোকৰ ইচ্ছা মতে যি তোমার মনত আহে কৈ দিব পারা কিন্তু মই রিয়েল কথাটো তোমালোকক জনাই দিছো যে হাফ ইয়ারলি কোয়েশনতকে তোমালোকৰ প্ৰিভিয়াছ ইয়াৰৰ কোয়েশন সলভ কৰাটো এতিয়া
বেছি দরকার। তো তোমার মন্তব্য তুমি কমেন্ট বক্সত জানাবলৈ নাপাহৰিবা। লগতে মই যোৱাকালি তোমালোকৰ প্ৰিভিয়াছ ইয়াৰৰ বিজ্ঞানৰ কোৱেশ্চন পেপাৰৰ সলিউচন আপলোড কৰিছোঁ, যিসকলে চোৱা নাই চাই ল'বা। একুৰেটলি যিখিনি এনচাৰ হয় মই অলৰেডি আপলোড কৰি দিছোঁ মোৰ চেনেলত, তোমালোকে চাবা। লগতে এম চি কিউ টাইপৰ কুৱেশ্যন, কনচেপ্ট বেছ কুৱেশ্যন, কেনেকুৱা ধৰণৰ কুৱেশ্যন 2025 চনত আহিব পাৰে সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাইছোঁ, দুই এটা ভিডিঅ' আপলোড কৰিছোঁ, কুৱেশ্যনৰ এনচাৰ সহ আপলোড কৰিছোঁ। গোটেইখিনি ভিডিঅ'ৰ লিংক এটা প্লে'লিষ্টত দি মই তোমালোকক ডিছক্ৰিপশ্যন বক্সত প্লে'লিষ্টখন দি দিম। তোমালোকে প্লে'লিষ্টখন অ'পেন কৰি তাৰ পৰা ভিডিঅ'সমূহ চাবলৈ নাপাহৰিবা, তোমালোকৰ বহুত উপকাৰ হ'ব। লগতে তোমালোকে হাফ ইয়াৰলি এক্সামৰ কুৱেশ্যনৰো ছল্ভ কৰি থাকা, ইমান মানে নেগলেক্ট কৰিব নালাগে, কৰি থাকা। বেছি গুৰুত্ব তোমালোকে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনত দিবা, কাৰণ মই তোমালোকক দুই তিনিটা কাৰণ ইতিমধ্যে জনাই দিছোঁ যে কিয় প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন তোমালোকৰ ছল্ভ কৰিব লাগে। মই আশা কৰোঁ কথাখিনি বুজি পাইছা। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ। চাই থাকিব তোমালোকৰ আপোন চেনেল টেক অফ এম এইচ।